नमस्कार मैं नेत्रजित बरा और यह मुहूर्त एक गुरुत्वपूर्ण खबर दी विचार 2021 विधानसभा निर्वाचन समागत और निर्वाचन प्राक्षण पुनः आरम्भ से सांसद बदरुद्दीन आजमलर जरा फुकार राजनीति निर्वाचन अहार लगे लगे यह जरा फुकार राजनीति पुनः आरम्भ कर AIDF प्रधान बदरुद्दीन आजमले खबर आम मुहूर्त जाना पुनः आरम्भ से आजमलर जरा फुकार राजनीति निर्वाचन समागत और निर्वाचन अहार लगे लगे इतना आजमले आरम्भ कर जरा फुका नीति जरा फुकारे निर्वाचन प्रचार अंशग्रहण कर AIDF प्रधान सांसद बदरुद्दीन आजमल हाथिंगी मार माल आलगत आजमले पुनः जरा फुकार राजनीति आरम्भ कर पुनः जरा फुकार राजनीति निर्वाचन प्रचार सभा अंशग्रहण कर सांसद बदरुद्दीन आजमल जेतिया उपस्थित होइसिल सेइ समयत एकांश लोके हाते हाते पानी बटल लय सांसद आजमलर निचे काखत गैछिल आरु आजमले সেই পানীখিনিত ফু মারি দিছিল আর সেই পানীখিনি লৈ বহুতে ক্যামেরা সন্মুখতে খোৱা পরিলক্ষিত হৈছে বহুতে কাৰবা মূৰত খানিছে এনে ধৰণৰ দৃশ্য ক্যামেরাত বন্দী হৈছে চাওক এই দৃশ্য ভালদৰে পুনৰ জনাফুকা ৰাস্তাটি আৰম্ভ কৰিছে AIDF সাংসদ বদৰুদ্দিন আজমলে নিৰ্বাচন যেতিয়া আহে সাংসদ বদৰুদ্দিন আজমলে এনে জনাফুকা ৰাস্তাটি আৰম্ভ কৰে আৰু অসমৰ সৰ্বজন বিদিত যে সাংসদ বদৰুদ্দিন আজমলৰ জনাফুকা নীতি অসমৰ সৰ্বজন বিদিত আৰু পুনৰবাৰ 21 विधानसभा निर्वाचन अहार प्राक्षण पुनर्बार सांसद आजमले जरा फुकार नीति आरम्भ कर एकगुट कर आजमल बदरुद्दीन आजमले सकुके एकगुट कर पूर्वे जेनेदरे शपथ वाक्य पाठ करवाएरण दृश्यांश किंतु यह मुहूर्त केमेरा बंदी खोजे आम देखाई हाथ छिंगी मार माल आलगार दृश्य কিন্তু আজমলৰ এই নিৰ্বাচনী প্ৰচাৰ অংশগ্ৰহণ কৰা এজন ব্যক্তি মন্তব্য এই মন্ত আহি পৰিছে মন্তব্য আগবঢ়াইছে খালি ৰাইজৰ সন্মুখত অলপ জৰা ফুকা কৰিব আৰু আমাৰ সাধাৰণ ৰাইজ আমাৰ ইয়াত বেছি দুখীয়া শ্ৰেণীৰ মানুহ ইহঁতক যেনেকৈ হওক জৰা ফুকা কৰি তাৰ মনটো ভুলাই দিয়ে আৰু ভোটখিনি লৈ যায় খালি ৰাইজৰ সন্মুখত অলপ জৰা ফুকা কৰিব আৰু আমাৰ সাধাৰণ ৰাইজ আমাৰ ইয়াত বেছি দুখীয়া শ্ৰেণীৰ মানুহ ইহঁতক যেনেকৈ হওক জৰা ফুকা কৰি তাৰ মনটো ভুলাই দিয়ে আৰু ভোটখিনি লৈ যায় ইয়াৰ উপৰি আৰু এগৰাকী ব্যক্তিৰ মন্তব্য শুনিলে তেওঁ স্পষ্টভাৱে মন্তব্য কৰিছে সাংসদ আজমল যেতিয়াই উপস্থিত হয় তেতিয়াই এনেদৰে জৰা ফুকা কৰি তেওঁ ভোট সংগ্ৰহৰ প্ৰাক্ষণতে এনেদৰে জৰা ফুকাৰ ৰাজনীতি আৰম্ভ কৰিছে পুনৰ জৰা ফুকা কৰা পৰিলক্ষিত হৈছে কেমেৰাখন কেমেৰাত বন্দী হৈছে এই দৃশ্য মুরব্বী সাহেব আছে মুরব্বী মুরব্বী।